হেল্ল' এভৰি ওৱান কি খবৰ আপোনালোকৰ আৰু মই আজি বহুত দিনৰ মূৰত ৰেচিপি ভিডিঅ' এটা দিম এয়া ধুনীয়াকৈ যোগাৰ কৰি লৈছোঁ পিঁয়াজ কাটি লৈছোঁ কেঁচা জলকীয়া আদা নহৰু আৰু গৰম মছলা ইপিনে জালুক অকণমান সৰহকৈ লৈছোঁ যিহেতু জলকীয়া বনাম জালুক আৰু অকল পিঁয়াজে ত' এয়া মই পিঁয়াজ জলকীয়া দি লৈছোঁ আৰু এইখিনি মই ধুনীয়াকৈ ভাজি ল'ম আৰু ভাজি লৈ ইয়াতে মই আদা নহৰু আৰু জলকীয়া পেষ্টটো দি পিনে আৰু এইখিনিও ধুনীয়াকৈ ৰঙচুৱা হোৱালৈকে ভাজিম ধুনীয়াকৈ ভাজি ইয়াতে মই লোকেল চিকেনখিনি ধুনীয়াকৈ চাফা কৰি ধুই লৈছোঁ আৰু সেইখিনি মই এতিয়া ইয়াতে দি লৈছোঁ দি এইখিনি আকৌ মই ধুনীয়াকৈ লৰাই দিম গোটেইখিনি আৰু এইখিনি লৰাই দি মই ইয়াতে যিখিনি মানে মছলা যোগ কৰিম মই মছলাখিনি এতিয়াই দিম এয়া নিমখ দিলোঁ হালধি জলকীয়া গুড়ি অকণমান জিৰা জিৰা গুড়ি আৰু এইখিনি মই দি ধুনীয়াকৈ লৰাই দিছোঁ গোটেইখিনি মিক্স হোৱালৈ আৰু এয়া মই আৰু মাজে মাজে এনেকৈ লৰাই থাকিব পাঁচ মিনিটৰ মূৰে মূৰে কাৰণ যিহেতু তলিত লাগি যায় কেৰাহীৰ সেইটো কাৰণে আৰু সেয়া মই ধুনীয়াকৈ হৈয়ে গ'ল ভাজি লোৱা আৰু অকণমান ভাজি ল'ম এয়া ধুনীয়াকৈ ভাজি লোৱা হৈ গ'ল আৰু এতিয়া মই ইয়াতে গৰম পানী দিম গৰম পানী দিলে সোনকালে হয়ো বাৰু সেয়া মই জোখমতে দি লৈছোঁ গৰম পানী যিখিনি প্ৰয়োজন হয় সেইমতে দিছোঁ আৰু এইখিনি মই আকৌ এনেকৈ লৰাই ধুনীয়াকৈ উতলিব দিম বাৰু অকণমান টাইমৰ কাৰণে আৰু ইয়াতে মই পিচি লোৱা গৰম মছলাখিনি দি লৈছোঁ আৰু এয়া মোৰ উতলি আছে ধুনীয়াকৈ খাব পৰা হ'বই আৰু বেছি টাইম নালাগে আৰু পাঁচ মিনিটমান থাকিলে হৈয়ে যাব যিহেতু লোকেল চিকেন হয় অকণমান বেছি গ্ৰেভি টাইপ কৰোঁ কৰা নাই বাৰু সেয়া হৈ গ'ল মোৰ সেয়া নুমাই দিলোঁ গেছ অফ কৰি দিলোঁ আৰু সঁচাকৈ কালাৰটো বহুত ধুনীয়া হৈছে খাবলৈকে বহুত টেষ্টিও হৈছে এয়া মই উলিয়াই ল'লোঁ গৰমে গৰমে সঁচাকৈ খাবলৈ বহুত টেষ্টি হয় জালুকীয়া লোকেল চিকেন আৰু যেতিয়া কাঁহ চৰ্দি হয় তেতিয়াতো একেবাৰেই বহুত ভাল আৰু সেয়া মই ধুনীয়াকৈ উলিয়াই ল'লোঁ খাবলৈকে ৰেডি হৈ গ'ল ভিডিঅ'টো চাই কেনে পালে ভাল পালে লাইক কমেণ্ট এণ্ড ছাবস্ক্ৰাইব কৰি দিব আজিলৈ আহিছোঁ বাবাই